মই ঘৰ ধৰা বোৱাৰী বিচাৰিছিলোঁ পুৱাৰ পৰা সন্ধ্যালৈকে ঘূৰি ফুৰা বোৱাৰী নহয় আপোনাৰ মৰমৰ সুবিধা লোৱা নাইতো বোৱাৰীয়ে কৃষ্ণা কাইলৈ মোৰ ঘৰলৈ আহিব পাৰিবা কালিলৈ পাৰিম পাৰিম এটা বৰ ভাল খবৰ আছে আমাৰ কোম্পানীৰ 92 লাখ ৰুপিছ ফচি আছিলে সেইটো আজি ৰিলিজ হৈছে এইবোৰ সকলো বোৱাৰীৰ কাৰণে হৈছে মা কৃষ্ণ সাক্ষী আজি নিশা 8 বজাত